এতিয়া মই বুঝি পাইছো এজন লড়াক মাকৰ পৰা এনেকুৱা মৰমৰ প্ৰয়োজন নাই। মই আৰু নমামিয়ে আজি এই মুহূৰ্তৰ পৰাই তোমাৰ লগত সম্পৰ্ক ত্যাগ কৰিছো। হাঁহি নিজে নিজে ওলাই গ'ল ভগৱানৰ বিচাৰ দেখি। ভগৱান আছে জানোনে? নহ'ল ন বাইদেউৰ এইটো অৱস্থা হয়নে? নমামি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30।